খাইলহি এই ৰব আহে এই পুৰণি গীত মাতবোৰ লাগি থাকিলে খোৱা বোৱা তোমাৰ পাহৰাই যায় তাহানি দিনত দেখিছিল আমি কেনেকুৱা ধৰণৰ গীত মাতৰ লগত লাগি ফুৰিছিলো আজিকালি যিবোৰ গীত মাত ওলাইছে তোমাৰ একো অৰ্থই বিচাৰি পাবলৈ নাই এই যুগৰ পৰিৱৰ্তন বুলিয়ে ধৰিছো আৰু কি কবা আপুনি ঠিকেই কৈছে এইবোৰ যুগৰে পৰিৱৰ্তন আগতে আমি যে বিহুকে আদি কৰি কত কত তৰহৰ গীত গাইছিলো মই গাও আপুনি বজায় নহয় জানো হয় দিয়া আজিকালি সেইবোৰ নাইকিয়া হৈ গ'ল আমাৰ সেই গীতৰ চিন হিচাপে যিযোৰ তবলা আছিল তাকো বানপানীয়ে উটুৱাই লৈ গ'ল এতিয়া এই চিন হিচাপে পুৰণি খোলটোকে আছে যা হওক কিবা এটা গুণগুণোৱাচোন মই বজাওঁ বহুত দিনৰ মূৰত গোৱা আমি এটা গীত গাইছিলো ৰচিছিলো এই তোমাৰ বিহুক লৈ মানুহক হাস্যৰস দিবলৈ তাকে অকণ গুণগুণাও শুনাচোন কেনেকুৱা হয় বা দিয়া ৰবা তিল পিঠা ও ঘিলা পিঠা নহয় যে তিল পিঠা লাডু নহয় যে তিল পিঠা চাহৰ লগত খোৱা বাইনে খোৱা খাই কি মজা তিল পিঠা যিটো পিঠা নহলে বিহু বিহু নালাগে বাদ দিয়াহে কিমাননো গাই থাকিম অকলে অকলে তাহানি দিনত এইবোৰ গীত গাই কিমান হহুৱালো বাদ দিয়া হে ৰবা হয়নে বোপাহঁত দেউতা তুমি শুনিছা এজন শিল্পীয়ে প্ৰকৃতিৰ লগত মিলাই এটা গান লিখিছে শিল্পীজনৰ নামটো কি শিল্পীজনৰ নাম হ'ল মনমত বৰুৱা গানটো অকণ গুণগুণাচোন হেৰা এই তুমিও ধৰি দিয়াচোন ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি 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 বাগিচা মানে ফুলনি ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি ফুলনি মানে বাগিচা বাগানটো কোৱা কলেই ৰবা দিয়া যিকিনো ধুনীয়া গান দিয়া গানটো ধুনীয়া মই কৈছো নহয় 24 ঘণ্টা গালো শেষ নহয় গানো গানটো এই আমাৰ সকলোৰে ফালৰ পৰা শিল্পীজনলৈ ধন্যবাদ জনাইছো ধন্যবাদ থাকিল বাৰু যি কি নহওক কিবা এটা খাই ল'ব হওক তোমাৰ কিবা এটা খাইছো মা নাই মই মন নহবা হ'ব কিবা মনৰ মাকে মাতিছিল দেখোন কিবা কাম এটা কৰিবলৈ তাকে তাপা হ'ব বুজিছা আমাৰ যে বিজয় যে ইছলিঙা বিহু একো এটা নিদিলে ইমান দিলে একো এটা নিদিলে বেছি ভাগে নিলাচোন নিলাচোন পিন্ধিব কি চুলি আৰু চুলি ষ্টাইল কি চাবি তাত হিৰো একদম হতে কবই নালাগে পইচা বাইক আছে মই যদি আহে নাহে বা এজনী কষ্টুৰি যেন মই তাইক লগ কথা আছিল আজি এই হেৰি যেন এইটো যায় এইটো না নাকে লগ ধৰিব যাব লাগিব বুজিছ আকৌ তোৰ ক'ৰবাত যোৱা কথা আছিল ক'লে যে আমি যাম নলতলি যাম নলতলি কিয় আজি হেলে নালাগে ৰে ঠিকলা তুমি যাবা না তুমি যাবা না মই তাইক লগ ধৰি লম গৈ পেলাই কিবা বোলে কা কিবা আমি এপিনে যাম ফুলটা হৈছে মই লগ ধৰিম তাইক বুজিছ গৈছো পালো গৈ তহঁত যাচোন মই ইয়াতে অলপ ৰ'ব লাগিব এইটো আহিয়ে পোৱাহি নাই নহয় কি যে ল'ৰা এটা পতালো পুৰণি সংস্কৃতৰ লগত ব্যস্ত বাপেক চাহে পুতেক বাপেক চাহে পুতেক হ'ব ইমান যে দেৰি হ'ল কাম আছিল ঘৰত কাম আছিল
মোৰ তোমালে ভাগৰ লাগি গৈছে এ ৰবা ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি ফুলনি মানে বাগিচা বাগিচা মানে এইবিলাক কি গান গাইছা তুমি কিবা গান হ'ল নেকি গানৰ নামত একোৱেই নাই কি ক'লা কৌতুক অভিনেতাই লিখা এই প্ৰকৃতিৰ লগত মিলা গানটো তুমি সেই বুলি ক'লা শুনা ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি আজিকালি ডিস্কো চালে এইবিলাক গান মোৰ ওচৰত নাগাবা দেই তুমি কি ক'লা এইজন কৌতুক অভিনেতা তুমি সেই বুলি ক'লা তুমি মোক মাৰিলা আজিৰ পৰা তোমাৰ লগত কোনো ৰিলেচন নাই নালাগে তোমাৰ নিচিনা এজন ছোৱালীয়ে যিজন শিল্পীক সন্মান দিব নাজানে নালাগে যোৱা তোমাক আজি এবাৰ বেকআপ দিলো মই যোৱা আমাৰ এই ভিডিঅ'টোত আপোনালোকে আজি দেখিবলৈ পাইছে আপোনাৰ ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি এজন ব্যক্তিয়ে লিখা দেখিছে ফটোমি কৰি আছে বাৰু যি কি নহওক আপোনাৰ কিবা ভুলো হ'ব পাৰে ভিডিঅ'টো কৰোঁতে ভুল হ'লে আমাক ক্ষমা কৰি দিব বাৰু যি কি নহওক ইয়াত এটা আমি থলুৱাভাৱে গানো নিজৰ ফালৰ পৰা লিখিছোঁ গান কবিতা কিবা কিবি আমি লিখোঁ আমাৰ সহায় দেখিছে গোটেইখিনি অভিনেতা কৰে তাকে ভিডিঅ'টোত কেনেকুৱা হৈছে জনাব আৰু ভুল হ'লেও ক'ব ঐ তই জনাছোঁ কচোন নামটো কে কওঁ প্ৰথমতে নমস্কাৰ মোৰ নাম শ্ৰী উপাসনা দেৱী শুনিছে কেনেকুৱা নাম কৈছে তই কচোন নমস্কাৰ মোৰ নাম শ্ৰী কষ্টৰী দেৱী কৈ যা হে নমস্কাৰ মোৰ নাম শ্ৰী ৰজনী নাথ হে নমস্কাৰ মোৰ নাম শ্ৰী জুমন বৰা মই মডেলিং কৰো নমস্কাৰ মোৰ শ্ৰী কণিকা দেৱী নমস্কাৰ মোৰ শ্ৰী পাপৰি দেৱী সব দেৱী গম পাইছে তো কৃষ্ণা দেৱী নমস্কাৰ মোৰ শ্ৰী প্ৰিয়ম দেৱী আৰু কোন কোন আছে না যা ক কি আগতে বলাইছে দেখিছ না অভিনেতা দেখি কোৱাচোন নমস্কাৰ মোৰ শ্ৰী কল্পজ্যোতি বৰা দেখিছে লাজ লাজ কৰি আছে ক'বলৈ মোৰ চিনাকিটো নিদিলো কিন্তু মোৰ নাম বিজয় গম পাইছে ধন্যবাদ বিজয় দা আমাৰ মহাপুৰুষ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব